Our blog auto dekhise. Namaskar. SD Vlogs finally. Subscribe to my channel and click the bell icon. Well, so what's up guys, this is Bimon Vlogs, welcome back here. Well, hello guys, what's up? This is Bimun Vlogs. Welcome with a new video. Our notun vlog ito. So, aji ami goi asu world biggest Shivalinga, mane Maha Mrityunjay buli koi. Ene map to dekhisu teneke. So, anyway, mur logot ase SD Vlogs, agor vlog to dekhise. Namaskar. SD Vlogs finally aru ই ঘৰৰ পৰা আহিলে আহি কিনে আজি ভাল লাগিব আজি দুজন আছে সো অলপ এনজয় হ'ব আৰু চিল হ'ব সো এনিৱে বেছি দেৰি নকৰো কাৰণ তাহতক যোৱাকালি আমি গৈছিলো যোৱাকালি ফটো শুট কৰা নহল কাৰণ মানে বৰষুণ আহিছিলে বৰষুণৰ কাৰণে নহলে আৰু কি কৰিব উপায়টো নাই ওয়েদাৰ কন্ডিশন বেয়া আছিল সো আজি গৈ আছো আজি ইমান ওয়েদাৰ কন্ডিশন ভাল নহয় এনিৱে সো আজি এতিয়া যাও আৰু তাহতক কৈছিলো আমি 8টা বজাত যাম বুলি বাট এতিয়া বাজিলে কেইটা বাজিলে এসডি 9:10 আচ্ছা 9:10 হলে সো 9:10 হলে সো এটা গৈ আছো মজাকে সো এটা বলো So right, finally উলালো আৰু ইখনে হৈছে হোটেল নাদাৰাজত ষ্টে কৰিছিলো আৰু ওয়েদাৰ কন্ডিশন ইমান ভাল নহয় তথাপিও তো এতিয়া গৈ আছো আৰু মোৰ আগত আছে সঞ্জিত সো আজি হৈছে ডে 7 way to Shivalinga from Nagaon district Nagaon পৰে কিনি জাগা সো Maha Mrityunjay কিন্তু এতিয়া হয় বৰগাঁও এখিনি হয় বৰগাঁও বুলি কয় নগাঁও হয় বৰগাঁও সো সকলোকে গুড মৰ্নিং এতিয়া আৰু ওয়েদাৰটো ভালে মোটামুটি আৰু আজি মই ভাবিছো বেক কম ডে 7 হয় কাৰণ বহুত দিন থাকিলো বহুত দিন ৰাইডত আছিলো So guys, yeah, আগৰ ভিডিওটোত মই এইটো ৰাস্তা দি আহিছিলো আৰু আজি আৰু এইটো ৰাস্তা দি গৈ আছো মই এইটো একচুয়ালি চাৰিআলি হয় Every time I try to breathe, the wind will rise and carry me. For I've loved and I have died. So I won't hold back, and you should know that was never gone. Just have regrets. So guys, finally আহি পাই গলো আৰু এইটোৱে সাইডত দেখা পাইছে এইটোৱে হৈছে মহা মৃত্যুঞ্জয় শিৱলিংগ এতিয়া লাহেকে পাছলৈ সোমাই যাম So guys, এতিয়া ড্ৰোনখন উলাব মানে ড্ৰোনখন উৰাব আৰু সেই তাত যাব সো ড্ৰোনখন উৰাৰ লগে লগে আপোনালোকে দেখা পাব আপুনি ড্ৰোনৰ শ্বট বিলাক দেখা পাব ড্ৰোনখন উৰাৰ লগে লগে শ্বট বিলাক দেখা পাব If I were to the sea, baby, I'd never say. For I would fall into the light. Every time I try to breathe, the wind will rise and carry me. সো ৰাইট ড্ৰোনখন উৰালে আপোনালোকে শ্বট কেটা দেখিলে কেনেকুৱা লাগিল প্ৰথমতে ড্ৰোন শ্বট দিছো আপোনালোকৰ কাৰণে সো এতিয়া এইটো হৈছে মূৰ্তিটো আপোনালোকে দেখা পালে আৰু এতিয়া মই সাইডত আছো আৰু বাকি মানুহ হৈ আছে লাহে লাহে আৰু এই মন্দিৰটো খুলে 10টা বজাত আৰু বন্ধ কৰে 8টা বজাত 8 PM ত So guys, hitu is ekdom agor dinot 19 something ha. So hitur pora etia banaise 2003 eitu bostu. কিবা কবে
বঢ়িয়া লাগিছে আহি কিনে ভাল লাগিছে কাৰণ এইটো 2003 পৰা ষ্টাৰ্ট কৰিছে কামটো কিন্তু বহুত বাধা আহিছিল বোলে ছাৰে কৈছে মোৰ ব্লগত দেখাব এইখিনি ছাৰে কৈছে যে 2003 পৰা কাম কৰিছিল ষ্টাৰ্ট কৰিছিল কিন্তু বহুত বাধা আহিছিল এইফালে মানে দেৱ দেৱতাৰো বাধা আহিছিল আৰু কিবাখিনি পুৰণা মন্দিৰটো দেখালে অলৰেডি পুৰণা মন্দিৰটোৰ পৰা আনতে বহুত আৰু বেলেগৰ পৰা মানে অসমৰ বাহিৰৰ পৰা পণ্ডিত আহিছিল 300জন পণ্ডিত আহিছিল বাহিৰৰ পৰা অনা হৈছিল 300 পণ্ডিত আৰু এতিয়া যেতিয়া মানে ভালকৈ কৰিব আৰু 1.5 মাহ পিছত ভালকৈ কৰিব তেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিব ইয়াতে আৰু ষ্টেচু বনাব এইপিনে আৰু লগতে হেলিপেডটো দেখাবই আৰু সেইপিনে আছে হেলিপেড এইটো চাইডত আৰু এইটো হৈছে মূৰ্তিটো চবচে মজা লাগিছে একদম মাষ্ট আৰু ড্ৰোন শ্বটটো কেনেকুৱা লাগিলে ক'ব কমেণ্ট ছেকশ্যনত কৈ দিব ড্ৰোন শ্বটটো কেনেকুৱা লাগিলে বাকী এয়ে আৰু এয়ে শিৱলিংগ চাব পাৰে মোৰ বেক চাইডত আছে চ' ৰাইট ফাইনেলি ওলালোঁ আৰু এতিয়া গৈ আছোঁ হোটেললৈ কাৰণ তাত বহুত আমাৰ বস্তুবিলাক আছে ন চ' এতিয়া সেইবিলাক লৈ কিনে আজি যাবই লাগিব চ' বহুত দিন হৈ গ'ল 7 দিন হৈ গ'ল ৰ'ড ট্ৰিপত থকা চ' সেইকাৰণে ভাবিলোঁ যে আজি যাওঁ আৰু ভাল লাগিছে বহুত আহি আৰু মনটো ৰাতিপুৱা পবিত্ৰ হৈ গৈছে চ' ৰাস্তাটো ইমান ভাল নহয় তথাপিও মজা লাগিছে আহি কিনে চ' আজিলৈ ভিডিঅ'টো এইখিনিয়ে যদি ভাল লাগিছে ভিডিঅ'টো এটা মজাকৈ লাইক কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে আৰু লগতে এটা কথা কৈ দিওঁ আপোনালোকে আহিব ইয়াত কাৰণ ভাল লাগিব আৰু ৱৰ্ল্ডৰ চবচে বিগেষ্ট মানে এইটো এটা লিংগ হয় মানে শিৱলিংগ চ' এনিৱে মহা মৃত্যুঞ্জয়ত সকলোৱে আহিব চ' আশা কৰিছোঁ ভাল লাগিব চ' এতিয়া ঘৰত গৈ আছোঁ মানে ঘৰত যামেই আৰু চ' সেইকাৰণে ভিডিঅ'টো এইখিনিতে এণ্ড কৰোঁ আৰু বাকী চেম ৰাস্তা আৰু কি দেখাম হয়নে নহয় চ' আপোনালোকৰ ব'ৰ হৈ যাব চ' এনিৱে এতিয়া আজিলৈ এইখিনিয়ে কষ্ট মোৰ ভগৱানৰ আশীৰ্বাদ আপোনালোকৰ মৰম keep supporting keep loving signing off Bimun Vlogs so bye bye next vlog bye bye